আজি মেৰাম মেফি, টাই আহোমসকলৰ পুলিন পুথাওক সোঁৱৰণ কৰি উৎসৰ্গা কৰা সেৱা পূজাৰ অনুষ্ঠান মেৰাম মেফি। মৃত্যুৰ পাছত আত্মীয় কুটুম্বৰ পৰা সেৱা পূজা আগবঢ়োৱাৰ পাছত মৃতক ফি অৰ্থাৎ দেৱতালৈ পৰিৱৰ্তিত হয় বুলি টাই আহোমসকলে বিশ্বাস কৰে। সেয়েহে প্ৰতি বছৰে 31 জানুৱাৰী তাৰিখে তেওঁলোকৰ পূৰ্বজসকলক সোঁৱৰি মেৰাম মেফি উদযাপন কৰে। এই সেৱা পূজা আগবঢ়োৱাৰ বাবে অস্থায়ী দেওশাল নিৰ্মাণ কৰি 8খন শৰাই পাতি লেংদনকে প্ৰমুখ্য কৰি 8গৰাকী ফি অৰ্থাৎ দেৱতাক পূজা আগবঢ়ায়। পূৰ্বপুৰুষসকলক সোঁৱৰি কৰা এই পূজাত জীৱিত আত্মীয়সকলৰ সুৰক্ষা, সমৃদ্ধি আৰু শান্তি কামনা কৰা হয়। উল্লেখযোগ্য যে অসমত আহোম ৰাজ্য প্ৰতিষ্ঠাৰ বাবে অহা চাওলুং চুকাফাই প্ৰথম মেৰাম মেফি আয়োজন কৰিছিল। পূৰ্বৰ পৰম্পৰা ৰক্ষা কৰি আজি 600 বছৰীয়া আহোম ৰাজত্বৰ ইতিহাস বহন কৰা শিৱসাগৰ জিলাতো ব্যাপক উৎসাহ উদ্দীপনা পৰম্পৰাগত ৰীতি নীতিৰে মেৰাম মেফিৰ আয়োজন কৰা হয়। শিৱসাগৰ ঐতিহাসিক তলাতল ঘৰৰ প্ৰাংগণত আজি কেন্দ্ৰীয়ভাৱে মেৰাম মেফিৰ মাংগলিক অনুষ্ঠানৰ আয়োজন কৰি বানফি আৰু ফুৰালুং পূজা অনুষ্ঠিত কৰা হয়। মেৰাম মেফি উপলক্ষে বিভিন্ন কাৰ্যসূচীৰ লগতে চিত্ৰাংকন প্ৰতিযোগিতা, সাংস্কৃতিক কাৰ্যসূচী আদিৰো আয়োজন কৰা হৈছিল। কাৰ্যসূচীৰ অংশৰূপে পুৱা পতাকা উত্তোলনৰ পাছত মৈদাম তৰ্পণ আদি অনুষ্ঠানৰ পাছতে মেৰাম মেফিৰ মূল মাংগলিক কাৰ্যসূচী অনুষ্ঠিত কৰা হয়। আজিৰ অনুষ্ঠানৰ এক বিশেষ আকৰ্ষণ আছিল সম্প্ৰীতিৰ এসাজ কাৰ্যসূচী। এই কাৰ্যসূচীত বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে একেলগে বহি এখন বিশাল থালত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰে। এই কাৰ্যসূচীৰ জৰিয়তে বিভিন্ন জাতি ধৰ্ম জনগোষ্ঠীৰ মাজত সমন্বয় আৰু সম্প্ৰীতিৰ এনাজৰী সুদৃঢ় কৰাৰ প্ৰচেষ্টা চলোৱা বুলি আয়োজক সমিতিয়ে প্ৰকাশ কৰে। পূৰ্বপুৰুষক সোঁৱৰণ কৰা এই অনুষ্ঠানত আজি শিৱসাগৰ বিধানসভা সমষ্টিৰ বিধায়ক অখিল গগৈ, নগৰৰ বহুসংখ্যক বিশিষ্ট লোকে অংশগ্ৰহণ কৰে। আজি পবিত্ৰ মেৰাম মেফিৰ দিনতো যিহেতু অসমবাসীক আমি আশীৰ্বাদ দিয়াৰ লগতে আমি ঐতিহাসিক যি তলাতল ঘৰত আমাৰ অতীজৰ পৰা যি মেৰাম মেফি আমি পূজা ভাগ উদযাপন কৰি আহিছোঁ উপৰিপুৰুষৰ নিমিত্তে, আৰু এই তলাতল ঘৰৰ আজি এই মেৰাম মেফি অনুষ্ঠানত আজি আমাৰ কাৰ্যসূচী মতে প্ৰথমতে আমাৰ পতাকা উত্তোলন কৰা হয়, তাৰপিছতে আমাৰ মৈদাম তৰ্পণ অনুষ্ঠানটো আছিলে। মৈদাম তৰ্পণতে আমাৰ স্থানীয় শিল্পীসকলৰ দ্বাৰা আইচিং লাও, যিটো আমাৰ টাই আহোমসকলৰ প্ৰাৰ্থনা, সেইটো পৰিৱেশন কৰা হৈছে। তাৰপিছতে আছে আমাৰ বিভিন্ন টাই সাংস্কৃতিক জনজাতীয় সাংস্কৃতিক অনুষ্ঠান, আৰু বিশেষকৈ আজি এটা ব্যক্তিগত অনুষ্ঠান আমাৰ ইয়াত অসমৰ পোনপ্ৰথমবাৰে আমি তলাতল ঘৰতে উদযাপন কৰিছোঁ, সেইটো হৈছে আমাৰ যিটো সম্প্ৰীতি এসাজ। সম্প্ৰীতি এসাজ অৰ্থাৎ এখন থালিত আমি বিভিন্ন জনগোষ্ঠী, ধৰক আজি অসমত বিভিন্ন জনগোষ্ঠীৰ মাজত যি সমন্বয় যিটো আগত আছিলে, আজিকালি বিভিন্ন মতভেদ হৈছে, এইবোৰ সকলোকে পেপাৰে পত্ৰে পাই আছে। গতিকে আমি এটা গোটেই অসমবাসীক আমি যি ইয়াৰ দ্বাৰা এটা মেছেজ দিব বিচাৰিছোঁ যে এই থালিখনতে আমি বিভিন্ন জাতি যেনে বড়ো, কছাৰী, মিৰি, মিচিং, তাৰপিছতে আমাৰ মুছলমানসকল, তাৰপিছত শিখ, কাৰ্বি, নেপালী, সকলোৱে একেলগে মিলি প্ৰত্যেকটো জাতিৰ এজন এজন প্ৰতিনিধিক আমি নিমন্ত্ৰণ কৰি আনি এই সম্প্ৰীতি এসাজত একেলগে আমি খোৱাৰ এটা পৰিৱেশ কৰিছোঁ। গতিকে আৰু নেক্সট আমাৰ সন্ধিয়ালৈ এটা অনুষ্ঠান আছে, সেইটো হৈছে আমাৰ যে আমাৰ চুকাফা অহাৰ পৰা যে বৰ্তমান যিজন আমাৰ 42জন স্বৰ্গদেউ আছিলে তেওঁলোকক লৈ আমি এটা আলেখ্য এখন নাটকৰ নিচিনাকৈ এটা ৰাইজক আমি দেখুৱাম। গতিকে সমূহ ৰাইজক উপস্থিত থাকি আমাক সহায় সহযোগিতা আগবঢ়াব বুলি আশা ৰাখিলোঁ। আমাৰ তলাতল ঘৰত পৰম্পৰাগতভাৱে তলাতল ঘৰত প্ৰতি বছৰে মেৰাম মেফিৰ আয়োজন কৰা হয়, আৰু ইয়াত স্থানীয় ৰাইজে, আমাৰ শিৱসাগৰৰ স্থানীয় ৰাইজে ইয়াত প্ৰতি বছৰে এখন এখন নতুন নতুন সমিতি তৈয়াৰ কৰি প্ৰতি বছৰে আমি তলাতল ঘৰত এনেকৈ মেৰাম মেফিৰ আয়োজন কৰোঁ। এতিয়া এইবাৰো তলাতল ঘৰত মেৰাম মেফিৰ আয়োজন কৰা হৈছে। সকলোৱে মুকলি মনেৰে ইয়ালৈ আহি সকলো জাতি জনগোষ্ঠী, ভিন্ন ভাষা ধৰ্মৰ মানুহে সকলোৱে ইয়ালৈ আহি তলাতল ঘৰৰ সন্মুখলৈ আহি তলাতল ঘৰৰ কেম্পাছলৈ আহি ইয়াতে আমাৰ মেৰাম মেফিত অংশগ্ৰহণ কৰে। মেৰাম মেফিত আমি সকলোৱে মেৰাম মেফি কৰাৰ উপৰিও যিটো আমাৰ পূজা থাকে সেই পূজাটো কৰাৰ উপৰিও মেৰাম মেফিত আকৌ ঈশ্বৰৰ পূজা কৰা নহয় দেই, মেৰাম মেফিত প্ৰকৃতি পূজা থাকে,
আর মেডাম মেফিত আমার উপরি পুরুষসকলক আমি স্মরণ করো। মেডাম মেফিটো হল আমার উপরি পুরুষসকল, আহোমসকলের যখন উপরি পুরুষ বা অসমীয়া জাতির যখন উপরি পুরুষ, সেই উপরি পুরুষসকলের স্মরণ করা দিবস। গতিকে ইয়ার লগত আমি অন্য আধ্যাত্মিকতার সম্পর্ক নারাখো, ইয়ার লগত এটাই সম্পর্ক যে আমি প্রকৃতিক পূজা করো। আপনাদের সকলে জানে যে আহোমসকলে প্রকৃতিক পূজা করে আর প্রকৃতির নাম লো, সেইকারণে আমি প্রকৃতির সেবা করো। গতি এই দুটা কাম এটা করা হয়েছে। আর সমূহীয়াভাবে আমি আহোমসকলে সদায় খাদ্য হিসাবে ব্যবহার করা গাহরি মাংসের সুতরাং এসাজ ভাত সকলে একলগতে, আর সাজ পানি সকলে জানে আমার সাজ পানি থাকে। গতি সাজ পানি আর গাহরি মাংস সুতরাং এটা আপনার হেরি, আর তারপরে আমার সমূহীয়াক একটা খাদ্য। আর লগতে আজি ইয়ার উদ্যোক্তা সকলে এখন নতুন থালির ব্যবস্থা করেছে, যখন থালিত সকলো আমার শিবসাগর বসবাস করা সকলো জাতি জনগোষ্ঠীর মানুষে একেখন থালিতে বিভিন্ন জাতি জনগোষ্ঠীর খাদ্যবিলাক আজি খাব। চাওফা চাওলুং চুকা ভাই বরহম প্রতিষ্ঠা করবলৈ আবেলিকা যেতিয়া কোন রজা প্রজা রাজপাট বা বর্ণ বৈষম্য সকলকে সামরি হাত রাজ মিলা এক রাজ করেছিল, তেতিয়াও করা নাছিলে। গতি আজি মই তলাতল ঐতিহাসিক তলাতল ঘর মেডাম মেফি প্রাঙ্গণের মলুম পরিষদর হয়ে আজি সদৌসমবাসী রাইজলে আহ্বান জানাইছো যে ভূমি পূজন নহয়, এই তাত আই লেং দিনের এভাগি তর্পণ আগবাই সেই যে প্রকল্প উন্মোচন হব সেই প্রকল্পটি উন্মোচন করবলে সকলো রাইজলকে প্রতি আহ্বান জানাইছো। ইপিনে ডিব্রুগড় পথারত অসম জাতীয় পরিষদে আয়োজন করে মেডাম মেফি, যত অংশ লয় সভাপতি লুইনজ্যোতি গগৈর লগতে অন্যান্য নেতা কর্মী সকলে। পবিত্র মেডাম মেফির শুভক্ষণত আমার সকলো আমার অগ্রজ যখন আমাক এড়ি থ গল, আমার দাম আর ফি যখন আছে সকলের প্রতি আমি সশ্রদ্ধ প্রণিপাত জানাইছো। আমার উপরি পুরুষসকলে আমার দেবতার মূল, তেওঁলোকৰ ওপৰতে সমাজ জীৱনৰ মানে মূল ভৱিষ্যৎ বা তেওঁলোকৰ আশীৰ্বাদৰ ওপৰতে আমি আমাৰ সুখ শান্তি সমন্বয় বা আমাৰ উন্নয়ন সকলো কথা জড়িত হৈ থাকে। এইটো তাই দৰ্শন আৰু সেই দৰ্শনৰ ওপৰত ভিত্তি কৰি আমি আমাৰ অগ্ৰজসকলক শ্ৰদ্ধা নিবেদন কৰিছোঁ। এই যিটো পৰম্পৰা তাই আহোমসকলে প্রতি বছরে এই মেডাম মেফির দিন আমার উপরি পুরুষসকলক শ্রদ্ধা নিবেদন করে আর তেখেতসকলের উপর আশীর্বাদ বিচারে, যাতে আমার সমাজ আমি জাতি সত্তাটো শক্তিশালী হয়ে চারিওফালের পর আমি যাতে আগবাহি যাব পারো। আজিও আমি অসম জাতীয় পরিষদে ডিব্রুগড় জেলার এই ঐতিহাসিক বরপথার অঞ্চলত আমি কেন্দ্রীয়ভাবে মেডাম মেফির আয়োজন করেছো। ইয়ার যোগেদি আমি আমার উপরি পুরুষসকলক শ্রদ্ধা জানার লগে স্বর্গদেব চাওলুং চুকাফাই প্রতিষ্ঠা করে থ যা যখন বৃহৎ সমাজ হাতরাজ একত্রিত করে এক করার যে মহান আদর্শ সমন্বয়ের যে আদর্শ, সেই আদর্শকো আমি আগবাই লবর কারণে আমি পরিকল্পনা করেছো, চিন্তা চর্চা করেছো। জাতীয় পরিষদে প্রতি বছরে মেডাম মেফির আয়োজন কেন্দ্রীয়ভাবে করে আর আমার বিভিন্ন সমিতি সমূহে, জেলা সমিতি আঞ্চলিক সমিতি সমূহেও অনুষ্ঠিত করে বা বিভিন্ন স্থানত যত রাইজে অনুষ্ঠিত করে তাত শক্তিশালীভাবে সহযোগিতা আগবায়। আমার মূল লক্ষ্য এটাই, অসমের যখন খিলঞ্জিয়া ভূমিপুত্র অসমীয়া মানুষ আছে প্রতিটি জাতি জনগোষ্ঠী, ঐতিহ্য পরম্পরা সংস্কৃতি সমূহক আগবাই লওয়া আর এই সংস্কৃতি সমূহের মাজত নিহিত হয়ে থাকা যে মূল কথা এইবর যাতে সকলো মানুষের মাজত বিলাব পড়ো, সকলো জাতি জনগোষ্ঠীর মাজত বিলাব পড়ো, তাক আমি প্রয়াস করো। শিৱসাগৰৰ পৰা পাৰ্শ্বজ্যোতি গগৈৰ সহযোগত নিউজ ডেস্ক ৰিপোর্ট, নর্থ ইষ্ট নাও।